টু মাই ইউটিউব চ্যানেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চ্যানেল ওয়ান ইটাৰনিটি লেটাৰ Hey guys, welcome back to my YouTube channel. আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চ্যানেল দিস ব্লগলে হাজি কাছি আহিছো সুৰানা তো আজি আছে আমাৰ ফ্ৰেশার্স কলেজত হোষ্টেলতো কৰিছিলোঁ এদিনাখন আৰু এতিয়া আজি দেখাম আপোনালোকক কলেজৰ ফ্ৰেশার্স তো এতিয়া আমি এনেকৈ ওলাই মেলি গৈছোঁ এনেকৈ ওলাই মেলি গৈছোঁ এয়া ছিনিয়ৰ তো গৈ আছো এতিয়া তাত গৈ পাই লৈ পেলাই আকৌ মই শ্বুট কৰিম কিছুমান কথা ছাত্র ছাত্রীসকলৰ মাজত উপস্থাপন কৰিলে আৰু এইখিনি সময়ত সঁচাকে দীঘলীয়া বক্তৃতা ৰাখিলে ছাত্র ছাত্রীসকলে কেতিয়াও ভাল নহয় দ্বিতীয়তে ক্ষমাও নকৰিব কাৰণ পিছলে হয়তো এই ভয়টো থাকি যাব যে সভাপতিয়ে বহুত দীঘল কৰে গতিকে মই বেছি দীঘলীয়া ভাষণ দিবলৈ তোমালোকৰ মাজত কেউ নাই এটা
Bye. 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 Bye.